এটামান বজাত মোবাইলটো চাৰ্জত পৰা নাই। তাৰপিছত আমি থানাত গলোঁ, থানাত কেছ দিলোঁ, এণ্ট্ৰি দিলোঁ, দি গুচি আহিলোঁ। আহি তাৰপিছত মোবাইল আৰু মোবাইল ল'লোঁ, মই চাৰ্জত মোবাইল নলগাওঁ। চাৰ্জাৰডাল হেৰি আমি এতিয়া মোবাইল চাৰ্জত দিলে ব্লেংকেটৰ তলত চাৰ্জত লগাই থৈ দিওঁ, তাতে চাৰ্জাৰডাল আছে, মোবাইলটো পকেটত লৈ কাম কৰি আছোঁ। কাম কৰি তেতিয়া ভাত খাব আহি আছোঁ, আহি পেলাই চাওঁ ৰুমৰ ভিতৰত উঠি ব্লেংকেট চেংকেট চব উল্টা পাল্টা কৰি চাৰ্জাৰ খুলি মোবাইল চাই আছে। তেতিয়া তাত গৈছোঁ খালি এটামান বজাত মোবাইলটো চাৰ্জত পৰা নাই। তাৰপিছত আমি থানাত গলোঁ, থানাত কেছ দিলোঁ, এণ্ট্ৰি দিলোঁ, দি গুচি আহিলোঁ। আহি তাৰপিছত মোবাইল আৰু মোবাইল ল'লোঁ, মই চাৰ্জত মোবাইল নলগাওঁ। চাৰ্জাৰডাল হেৰি আমি এতিয়া মোবাইল চাৰ্জত দিলে ব্লেংকেটৰ তলত চাৰ্জত লগাই থৈ দিওঁ, তাতে চাৰ্জাৰডাল আছে, মোবাইলটো পকেটত লৈ কাম কৰি আছোঁ। কাম কৰি তেতিয়া ভাত খাব আহি আছোঁ, আহি পেলাই চাওঁ ৰুমৰ ভিতৰত উঠি ব্লেংকেট চেংকেট চব উল্টা পাল্টা কৰি চাৰ্জাৰ খুলি মোবাইল চাই আছে। তেতিয়া তাত গৈছোঁ কি কৰিবা এই ল'ৰা বোলে কি কৰি আছে।